নমস্কাৰ মই উৎপল মই তেতিয়াও মৌন আছিলোঁ আজিও মৌন ৰাজ্যৰ শিক্ষা ব্যৱস্থা সেয়ে আজি ধ্বংস সেবাৰ হঠকাৰিতাই চুব নোৱাৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অৱশেষত এটা বুদ্ধি ওলাল সকলো তদন্তত আগভাগ লোৱা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা পৰীক্ষাৰ পূৰ্বে মেট্ৰিকৰ প্ৰশ্নকাকত ফাদিলৰ বিষয়টোক লৈ ইমান দিনে মৌন হৈ আছিল আৰক্ষীৰ তদন্তত বাধা নহবলৈ প্ৰশ্নকাকত ফাদিলৰ বাবে সকলো দুখ জাপি দিলে শিক্ষকলৈ পুনৰ এবাৰ মুখ্যমন্ত্ৰীৰ টাৰ্গেটত শিক্ষক শিক্ষক নীতিভ্ৰষ্ট হৈছে গতিকে এনে পৰিস্থিতিত অসহায় মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰী সকলো দুখ শিক্ষকলৈ ঠেলি ৰক্ষণাবেক্ষণ দিলে মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ সেবাৰ অনা অসমীয়া অধ্যক্ষ ৰমেশ জৈনক পৰীক্ষা অনুষ্ঠিত হোৱা বা পৰীক্ষাৰ ফলাফল দিয়া আদি সকলো ঘোষণা কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যেন অসমৰ মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰী সকলো তেওঁৱেই যেন অসমত সকলো বিভাগৰ এগৰাকী মন্ত্ৰী ৰাজ্যত এটা ডকাইত ধৰিলেও মানুহক খবৰ দিয়া সেইগৰাকী সৰ্বব্যাপী মন্ত্ৰী হেনো যোৱা পাঁচটা দিনে মৌন হৈ আছিল আৰক্ষীৰ তদন্তত বাধা নহবলৈ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হোৱাৰ পাঁচটা দিন পাৰ হ'ল দেওবাৰে মাজনিশা হঠাৎ বাতিল হ'ল সাধাৰণ বিজ্ঞানৰ পৰীক্ষা এটা দুঃস্বপ্নৰ দৰে মাজনিশা এক ভয়াৱহ অভিজ্ঞতাৰ সন্মুখীন হ'ল অসমৰ 4,00,000 ছাত্ৰ ছাত্ৰী কিন্তু পুৱতি নিশা আঢ়ৈ বজাতো শ্বাহৰুখ খানৰ সৈতে টেলিফোনত কথা পাতিবলৈ আহৰি পোৱা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নীৰৱ নিচুপ মৌন হৈ থাকিল প্ৰশ্নকাকত ফাদিল হোৱাৰ পাঁচটা দিনৰ পাছতো অসম বিধানসভাৰ অধিৱেশন ছাত্ৰ ছাত্ৰীৰ সংকটাপন্ন ভৱিষ্যত সকলোকে একাষৰীয়াকৈ এৰি থৈ তেতিয়া কৰ্ণাটকৰ ৰাজনীতিত ব্যস্ত থকা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য যে এই বিষয়ত তেওঁ হেনো মাত মাতিলে আৰক্ষীৰ তদন্তত বাধা পৰিব কেনেকৈ ডকাইত ধৰা ড্ৰাগছ ধৰা ধৰ্ষণকাৰী ধৰা বাল্য দৰা ধৰা আদি অভিযানত সমুখৰ পৰা নেতৃত্ব দিওঁতে আৰক্ষীৰ তদন্ত বা অভিযানত বাধা জন্মা নাছিল নেকি অসমৰ লাখ লাখ শিক্ষাৰ্থী আৰু অভিভাৱকক আশ্বস্ত কৰিব পৰাকৈ এষাৰ বাক্য লিখিলে কি বাধা পৰিলহেঁতেন তদন্তত আচল কথাটো কি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সেই দিনটোত আচলতে কি কৰি আছিল সেই দিনটোত তেওঁ ক'ত আছিল চাওক এই দৃশ্য এয়া কৰ্ণাটকৰ দৃশ্য সেৱা কাণ্ডক লৈ ৰাজ্য তুলপাৰ লাগি থকা সময়ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা তেতিয়া ব্যস্ত আছিল কৰ্ণাটকৰ ৰাজনীতিত এই বছৰতে অনুষ্ঠিত হ'ব কৰ্ণাটক বিধানসভাৰ নিৰ্বাচন নিৰ্বাচনলৈ বাকী মাজত দুটা মাহ কিন্তু এতিয়াৰে পৰা কৰ্ণাটকত নিৰ্বাচনী প্ৰচাৰ ব্যস্ত হৈ পৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পৰীক্ষা বাতিল হোৱা দিনটোত পুৱাৰে পৰা কৰিছিল তিনিটা টুইট প্ৰথমটো টুইট এয়া গীতাৰ বাণী পৰমেশ্বৰৰ কীৰ্তন ভজন বিনে এই সংসাৰত সকলো অসাৰ তৃতীয়টো টুইট অস্কাৰক লৈ তৃতীয় টুইট কৰ্ণাটকৰ পৰা কানাড়া ভাষাত লিখা এই টুইট তাৰ পাছত তেওঁ টুইটাৰত শ্বেয়াৰ কৰিছিল কৰ্ণাটকত নিৰ্বাচনী প্ৰচাৰ চলোৱা এটা ভিডিঅ' য'ত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনী ভাষণ দি থকা দেখা গৈছিল নিৰ্বাচনী সভা সামৰি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত হৈছিলগৈ শ্ৰী অভিনৱ স্বামীজীৰ আশ্ৰমত স্বামীজীৰ পৰা আশীৰ্বাদ লোৱাৰ ভিডিঅ' তেওঁ শ্বেয়াৰ কৰিছিল টুইটাৰত কিন্তু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এটাও টুইট নাই হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিলক লৈ প্ৰশ্নকাকত ফাদিল হোৱাৰ পাছত পাঁচদিন পৰ্যন্ত অসমৰ লাখ লাখ শিক্ষাৰ্থী আৰু অভিভাৱকক আশ্বস্ত কৰিব পৰাকৈ এষাৰ বাক্য লিখাৰ আখৰি নাপালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দুখী বিষয়াৰ প্ৰতি এষাৰো কঠোৰ সকিয়নি নাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আৰু আজি হঠাৎ বিধানসভাত এটা বুদ্ধি উলিয়াই মুখ্যমন্ত্ৰীৰ বক্তব্য যে আৰক্ষীৰ তদন্তত বাধা নহ'বলৈকে ইমান দিনে তেওঁ হৈ আছিল নিচুপ বাৰে বাৰে পৰীক্ষা অনুষ্ঠিত কৰাত বেমেজালি সৃষ্টি কৰা সেৱাৰ অধ্যক্ষৰ প্ৰতি কিয় এষাৰো কঠোৰ বাণী নাই মুখ্যমন্ত্ৰীৰ মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ ব্যক্তি হোৱাৰ বাবেই নেকি সেৱাৰ অধ্যক্ষৰ আসনত আছে মুখ্যমন্ত্ৰীৰ অতি ঘনিষ্ঠ আমোলা ৰমেশ জৈন যাক অৱসৰৰ পাছত সংস্থাপিত কৰা হৈছে সেৱাৰ অধ্যক্ষৰ আসনত সেইবাবে সেৱাৰ দুষ্কাৰ্য সেৱাৰ হঠকাৰিতা দেখিও ইমান দিনে নিৰ্বিকাৰ হৈ আছিল নেকি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা পুৱতি নিশাও শ্বাহৰুখ খানৰ সৈতে চিনেমাৰ কথা পাতিবলৈ সময় উলিয়াব পৰা মুখ্যমন্ত্ৰীক সেইবাবে চুব পৰা নাই নেকি সেৱাৰ হঠকাৰিতাই আপোনালোকে চাই আছিলে দি ক্ৰছ কাৰেণ্ট টেক